মোবাইল ফোন হল দূরসংযোগৰ বাবে ব্যৱহৃত এক সঁজুলি। মোবাইল ফোনৰ অসমীয়া প্ৰতিশব্দ হল স্থানীয় ভাষা যন্ত্ৰ। মোবাইল ফোন আধুনিক জনজীৱনৰ অপৰিহাৰ্য অংশ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ মটৰলা কোম্পানীত কৰ্মৰত মাৰ্টিন কুপাৰ আৰু জন ফ্ৰান্সিছ মিচেল নামৰ বিজ্ঞানী দুজনে 1973 চনত প্ৰথম তাঁৰ বিহীন চেলুলাৰ ফোনবিধ নিৰ্মাণ কৰি উলিয়ায়। প্ৰথম মোবাইল ফোনটোৰ ওজন আছিল 2 কিলোগ্ৰাম। তাৰ পিছত বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত উন্নতিয়ে মোবাইল ফোনক কম ওজন কম দাম তথা সহজলভ্য কৰি গোটেই পৃথিৱীকে জিনি পেলালে। মোবাইল ফোনেৰে টেক্সট মেছেজ, ইমেইল, ফোন কল, কেমেৰা, কম্পাছ, ইণ্টাৰনেটৰ সংযোগেৰে ডাটা ব্ৰাউজিং ইত্যাদি অলেখ কাম কৰিব পাৰিৰ বাবে ইয়াক স্মাৰ্টফোন বুলি কোৱা হয়। অতি কম সময়ৰ ভিতৰতে আমি বহুত কাম মোবাইলৰ জৰিয়তে কৰিব পাৰোঁ। ঘৰত বহিয়ে আজিকালি মোবাইলৰ জৰিয়তে বহুতো সমস্যা সমাধান কৰিব পাৰি। মোবাইল ফোনৰ জৰিয়তে আমি কেইছেকেণ্ডমানৰ ভিতৰতে পৃথিৱীৰ ইটোমূৰৰ খবৰ সিটোমূৰে লাভ কৰিবলৈ সক্ষম হৈছোঁ। আত্মীয় বন্ধু বান্ধৱীৰ সুখ দুখৰ খবৰ পলকতে ল'ব পৰা হৈছোঁ। ভাৰতবৰ্ষত 1995 চনৰ 31 জুলাইত পোনপ্ৰথমবাৰৰ বাবে মোবাইল ফোন সেৱা আৰম্ভ কৰা হৈছিল। ইণ্টাৰনেট সংযোগ মোবাইলৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন বিষয়ৰ তথ্য আৰু জ্ঞান সহজতে পাবলৈ সক্ষম হৈছে। মোবাইল ফোন এক অত্যাধুনিক যন্ত্ৰ যাৰ উচিত ব্যৱহাৰে যিকোনো ব্যক্তিক বহুত উপকৃত কৰিব পাৰে। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।